আজিৰে পৰা ৰাজ্যত আৰম্ভ হ'ল দশম শ্ৰেণীৰ পাঠদান কিন্তু পাঠদান নহয় বিদ্যালয়ৰ দেৱালত পৰিল হাতুৰিৰ কোপ কাৰণ গৰাখহনীয়া কলগাছিয়াৰ কিছুমৰ মইনবৰী নৱনুৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল সঠিক সময়তে উপস্থিত হৈছিল বিদ্যালয় চৌহদত কিন্তু নোৱাৰিলে পাঠদানত অংশগ্ৰহণ কৰিব কাৰণ গৰাখহনীয়াৰ কবলত বিদ্যালয় গৃহ স্থানীয় লোকৰ অভিযোগ ধন আহে কিন্তু নহয় সদব্যৱহাৰ আমাৰ স্কুলত বহুত উৎসাহৰে ৰাতিপুৱা আহিছিলে আজি পাঁচ মাহ পিছত স্কুল অপেনিং গতিকে ছাত্ৰ ছাত্ৰীসকলৰ মনৰ উৎসাহ যিটো আছিলে তো আমিও শিক্ষকসকল আহি পেলাই ছাত্ৰ ছাত্ৰীসকলক আমি আদৰণি জনাইছোঁ কলগছ পুতি পেলাই বেলুন দি পেলাই ফুল ছটিয়াই কিন্তু ছাত্ৰ ছাত্ৰীসকল স্কুলত আহিয়ে কান্দি দিছে বহুত দুখ লাগিছে যে আজি স্কুলখনৰ ঘৰখন পোন্ধৰ দিন ধৰি ভাঙি আছে কমপ্লিট স্কুল ঘৰখন যাহ গ'ল আপোনালোকে দেখাই পাইছে তো এতিয়া আমি ক'ত ক্লাছ কৰিম আমাৰ বস্তুখিনি এতিয়া আমাৰ পঞ্চায়ত অফিচত ৰাখিছোঁ নগৰ বিৰাটো খহনীয়াৰ সংহাৰ জলজলি নদীৰ গৰাখহনীয়াত ভেটি মাটি উচন গৈছে নৈপৰীয়াৰ উপায়ন্তৰ হৈ নৈপৰীয়া জনতা স্থানান্তৰ হৈছে ভিন্ন স্থানলৈ শুনক ভুক্তভোগী নৈপৰীয়াৰ মুখেৰে এইকাৰণে ধৰিছোঁ তাৰমানে ইতিমধ্যে যোৱা বছৰৰ পৰা এতিয়ালৈকে আমাৰ ইয়াতে হাজাৰ হাজাৰ বিঘা মাটি নদীত জাগ হৈ আছে আৰু বহুত পৰিয়াল ইয়াৰলৈকে উঠি যাই কেনে বেলেগৰ মাটিত কেনে স্থায়ী লৈছে আমি বিধায়ক মহোদয়ক আৰু গাঁও পঞ্চায়তৰ সভাপতিক আমি অনুৰোধ জনাইছোঁ জনোৱাৰ পিছত যোৱা বছৰ এটা বান্ধ দিছিলে সৰু সুৰা বান্ধ দিছে এইটো বান্ধত এতিয়ালৈকে কোনো কাম কৰা নাই আৰু আমি এইটো কাৰণে এতিয়ালৈকে যিমানখিনি নদী জাগ হৈ আছে মাটি জাগ হৈ আছে আমাৰ অৱস্থা একদম বেয়া হৈ গৈছে জাগিৰোডত কালৰূপ খহনীয়াৰ জাগিৰোড সমষ্টিৰ এক নং গাগলিমাৰীত চপৰা চপৰে খহিছে গৰা ইতিমধ্যে খহনীয়াৰ কবলত পৰিছে কছাৰীগাঁও পাভকাটি বুঢ়াগাঁওকে ধৰি কেইবাখনো গাঁও 2020 আৰু 21 বৰ্ষত দুটা বছৰত 5,82,00,000 টকাৰ আমাৰ যিটো চেংচন কৰি দিছিল কিন্তু এইখিনি কাম কৰাৰ বিনিময় আৰু আমাৰ ক্ষতিহে হৈছে কিছুদিনৰ ভিতৰত যে গাগলমাৰী মাথাবুৰিখন ঘৰখনে লৈ যোৱাৰ খুবই সম্ভৱ আছে সেইটো হৈ আমি ৰাইজে আপত্তি জনাইছোঁ যে আমাৰ মন্ত্ৰী মহোদয় মন্ত্ৰী মহোদয়ৰ জৰিয়তে ইমানিটি তদন্ত হ'ব লাগে আৰু এইটো SDO আমাৰ ইয়াৰ পৰা চেঞ্জ কৰি বেলেগ এটা কৰ্মীক দিব লাগে ব্যুৰ' ৰিপৰ্ট ঈশান নিউজ